Good morning, friends. Moi ahigolo nazirale aru moi zuar agot rui thoi gosilu ejupa full. Ahi dekhisu bohut dhuniyake phuli ase aru notun borokhun pai bohut dhuniyake jupuha hogose. Eya ruisilu ejupao dhuniyake hoise. Ei bilak. Dhuniyake borokhun pai hoise. নয়নতৰা জপাও ধুনিয়াকে ফুলি আছে বৰখুন পাই আমাৰ এয়া পিয়ানি পালেং ধুনিয়াকে জুপুহা মেলি গ'ল এয়া দুলিয়াজনৰ ভণ্টিজনী ঘৰ পাজে গোলাপ ফুলৰ ডাল আনিছিলোঁ ডালটো ধুনিয়াকে এতিয়া পোখাইছে সেইফালে সেইখিনিও হৈ আছে ধুনিয়াকে আৰু সেই গোলাপ ফুল এয়া এটা ডাল ৰুইছিলোঁ ধুনিয়াকে পোখাইছে মই আহি গলো নাজিয়া কালি জুয়ারাতি আহিলো ইফতার করা পাছত হ্যালো ফ্রেন্ড আসসালামু আলাইকুম রাকিবা চ্যানেলৰ এটা এটা নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগত জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো ভালেই বৰ্তমান মই আছো এটা নাজিয়াত আপোনালোকে কম পালে নাজিয়াত আছো আৰু ৰাতিপুৱা ভাগত মই ভিডিও কৰিব নহলে ৰাতিপুৱা বহুত বৰষুণ দি আছিলে বিছনাতে আছিলোঁ শুই ভাল লাগিলে শুয়ে আছোঁ আৰু বেটা উঠি চেহেৰি ভিডিঅ' কৰিম বুলি ভাবিলোঁ চেহেৰি ভিডিঅ' কৰিব মন নগ'লে টোপনীয়া টোপনীয়া উঠিছোঁ কাৰণ তাত ৰিজুৱানাই ভাত বনাইছিলে উঠি চিধা ডাইৰেক্ট খাইছিলোঁ আৰু এতিয়া মানে ঘৰত ফাহানাও গাটো ভাল নাই তাইক ডক্টৰ ৰোজা ধৰিবলৈ মনা কৰিছে মায়ো গা ভাল নাই মায়ে আৰু দুটামান ৰোজা যোৱাৰ পিছত ধৰিব পাৰিব গাটো ভাল নাই দৰৱ খাই আছে আৰু সেইটো কাৰণে ভাল পালে ধৰিব ৰাতি অকলে চেহেৰিত বেটা আৰু মই টোপনীয়া টোপনীয়া ভাত বনাইছোঁ বনাই আকৌ টোপনীয়া টোপনীয়া খালোঁ আৰু বেটাই সোনকালে জগাই দিলে কালি 1:30 জগাই দিলে উঠিলোঁ মানে 2 বজাত ভাত খাই আমি অকলে অকলে দুটাই বহি থাকিম আমনিও লাগিছে আৰু আজান দিবলৈ 1 ঘণ্টামান আছে অকলে অকলে কিমান বহি থাকিম শুই থাকিলোঁ নামাজ পঢ়িবলৈও নহ'লে ৰাতিপুৱা উঠি আকৌ 7 বজাত সি স্কুললৈ গৈছে সি 6টামান বজাতে উঠিলে ৰোজা ধৰিয়ে গৈছে সি স্কুললৈ আৰু সি উঠি কাপোৰ কানি ৰেডি কৰি থৈছিলোঁ পিন্ধিলে পিন্ধি 7টা বজাত তাক স্কুল পঠিয়াই আকৌ মোক শুই দিলোঁ তাৰপিছতে কি এবাৰে উঠিছোঁ 10:30 বজাত সাৰ পালোঁ সাৰ পাই গা চা ধুলোঁ বাহিৰখন চালোঁ ফুলবিলাক কি কি হৈ আছিলে কেনে ৰুই থৈ গৈছিলোঁ কি পৰিস্থিতি হৈ আছে চালোঁ চাই মেলি গা ধুলোঁ গা ধুই নামাজ পঢ়িলোঁ আৰু এতিয়া 1:30 বাজিবলৈ হ'ল আৰু মই এতিয়া যাওঁ কুৰা ডিলাৰত কৰিলে কোৰাঞ্জিলযোৰ ইয়াতে থওঁ মই তোৰ মতে পোহৰ যেতিয়া কোৰাঞ্জিলযোৰ ইয়াতে থাকে এতিয়া মই ইয়াৰ পৰা লৈ যাওঁ আৰু কোৰাণ পঢ়াৰ আগত পাকঘৰৰ পৰিস্থিতি চাওঁ আমাৰ ফাৰহানা কালি ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ আৰু আজিৰ পৰা আপোনালোকে ৰিজুৱানাক দেখা নাপায় কালি ভিডিঅ'টো আপোনালোকে ফাৰহানাক দেখা পাব আৰু ফাৰহানা আজি এণ্ট্ৰি ভিডিঅ'ত চাই দিয়ে আকৌ ধুনীয়াকৈ ফাৰহানা দেখাই দিয়ে দেখাই দিয়ে লাজ কৰিছে ছোৱালীজনীয়ে ফাৰহানাই এতিয়া মোৰ কাৰণে অকণমান অকণমানকৈ ইফতাৰী যা যোগাৰ কৰি আছে ইয়াত বুট বইল কৰিছে আৰু ইয়াতো বনাইছে কিবা কিবি আৰু ফাৰহানাই মোৰ ভিডিঅ' চাই দাইল তিয়াই থৈছে ইয়াতে চাউলো দি দিছে মই যেনেকৈ তিয়াওঁ তেনেকৈ তিয়াইছে আমাৰ বাইদেউ গা ভাল নাই ৰোজা ধৰা নাই দেই মায়েক আকৌ ভিডিঅ'টো অকণ দেখাম বুলি ভাবিছিলোঁ মায়ে বেয়া পাইছে কাৰণ তেওঁ গাটো ভাল নাই কাৰণে ৰোজা ধৰা নাই প্ৰথম ৰোজা 5টা ধৰিলে তাৰপিছত শাহু বোৱাৰী দুইজনী মানে মেডিকেল অহা যোৱা কৰি আছে তো অকণমান ভাল পালে আৰু ৰোজা ধৰিবলৈ পাৰিব ডক্টৰে ডক্টৰে যেতিয়া ক'ব তেতিয়া ৰোজা ধৰিব আৰু 1 সপ্তাহমানৰ পিছত মানে কেতিয়া ৰোজা ধৰিবা মায়ে অঁ আৰু কেইটামান যোৱাৰ পিছত মানে 10 দিনৰ দৰৱ মেডিচাইন দিছে দৰৱখিনি শেষ হোৱাৰ পাছত মায়ে ৰোজা ধৰিব পাৰিব এতিয়া সেইকাৰণে ভিডিঅ'ত ওলাব বেয়া পাইছে আৰু আমাৰ নাজিৰাত বেছি মানুহ নাই গেলেগীত আপোনালোকে বহুত মানুহ দেখিছিলে এতিয়া আমাৰ ঘৰত মাত্ৰ মানুহ ভাইটিটো নাথাকেই গম পায় অকলে ইয়াত মানে মাত্ৰ 3টা প্ৰাণী ফাৰহানা মাই আৰু হুন আৰু আমি 2টা বাহিলোঁ 5টা হ'লোঁ আমাকেইটাকে দেখিব আৰু আমাৰ গেলেগীত মানে জইণ্ট ফেমিলিটো বহুতখিনি মানুহ থাকে সেইকাৰণে ইয়ালৈ আহিলে একেবাৰে কম মানুহ মানে এতিয়া বেটাও স্কুললৈ গ'ল শুনো স্কুলৰ পৰা আহিলে মায়ে ফাৰহানা মই আমিকেইটা আছোঁ আৰু এতিয়া
এতিয়া মই যাও বহুত কথা পাৰিলো কুরআন পঢ়ো এজিল কুরআন হৈছে মোৰ এজিল মোৰ আব্বাই দিছিলে আৰু এজিল এতিয়া মই পঢ়িম এজিল খতম দিব আছে আৰু আগতে যেজু গেলেকিত পঢ়িছিল হেজিল মোক হহুৰা পাই দিয়া হয় আৰু হেজিল আল্লাহ কৰাত খতম হৈ গল আৰু এতিয়া মই এজিল খতম দিম দুয়া কৰিব আপোনালোকে মই ভালদৰে আৰু এই খতম কুরআন ভালদৰে দিব পাৰো জান এতিয়া মই কুরআন পঢ়ো ৰমজান মুবাৰক কায়ে নে দুবাই ইমান কোন বিছে আমি ধৰি আমি যাই আজি এজিল প্ৰথম পা পঢ়ো এটা কি দি আহিলে ক্লাছ কৰি কেনেকুৱা লাগিলে কেতিয়া আহিলে আজি চিঞৰ নাই কৰা যে এতিয়া ৰোজা ধৰি স্কুলৰ পৰা আহিছে আৰু মনে মনে মোবাইল চাই আছে মই গমেই নাপাওঁ কেতিয়া আহিলে গুড বয় গুড বয় আপুনি কি কৈছে খেলি আছো আজি দুচপীয়া পাইছো গধূলিকে একচপীয়া পঢ়ি দিম কুরআন পঢ়িলো এতিয়া অকণমান মুখত অকণমান বিষাই যোৱা লিখা লাগিছে অকণমান ৰেষ্ট লৈ লওঁ অকণমান শুম আৰু বেটা আজি স্কুলৰ পৰা আহিলে আজি প্ৰথম স্কুললৈ আছিলে আৰু সি ৰোজা ধৰি স্কুলৰ পৰা আহিছে মই ভাবিছোঁ আহি চিঞৰ কৰিব বুলি কিন্তু কেতিয়া আহিলে গমেই নাপাওঁ সি আহি মোবাইল চাই আছে যি হওক ৰোজাকেইটা যেনেকৈ ধৰিব বিচাৰিছে ধৰক আৰু সি তাৰ মন গ'লে কুরআন শৰীফো পঢ়ে আৰু সেইটো কাৰণে মই ইমান জোৰ নকৰোঁ সি তাৰ নিজৰ মতে যেনেকৈ ধৰিছে ধৰক গেলেগীত থকাকেইদিন বাপেকৰ লগত দদায়েকৰ লগত সদায় তৰাবিলে গৈ আছিলে কিন্তু আমাৰ ঘৰত এতিয়া মতা মানুহে নাই আৰু ভাইটি থাকিলে তৰাবি যাব পাৰিলে হয় কিন্তু এতিয়া ভাইটিও নাই ডিউটি জেগাত আছে তৰাবি সি এতিয়া যাবই নাপাব আৰু ঘৰতে পঢ়িবলৈ কম পঢ়ে যদি পঢ়িব আৰু গানখনো সি মন গ'লে পঢ়িব সেইটো কাৰণে বেছি জোৰ নকৰোঁ উঠি পিনে আচৰ পঢ়িম আচৰ পঢ়ি ইফতাৰ কৰিবলৈ সোমাম এতিয়া অকণমান শুই লওঁ কুরআন পড়ি হবলে আহিলো ইমান ধুনিয়াকে টোপনি যাক আহিছিলে মোৰ টোপনি ভাঙি দিলে ইমান ধুনীয়াকে মই শুইছিলো ঠাণ্ডা বতৰ বাহিৰত চিপ চিপ বৰষুণ দিয়ে যে কেনেকুৱা মজা লাগে শুবলে আৰু মোক শুবলে নিদিলে টোপনি ভাঙি দিলে সি মোৰ টোপনি ভাঙি দিলে যা নামাজ পঢ়িলোঁ নামাজ পঢ়ি আহিছোঁ পাকঘৰলৈ আৰু আমাৰ ঘৰত এজোপা সৰু টিকলা মিকলা নৰসিংহ গছ আছিল আৰু চকৰি দিবৰ কাৰণে এয়া মই আনিছোঁ কোনে মোবাইল ধৰি আছে দেই মোক ভিডিঅ' কৰি দিছে কাৰণে দালিখিনি ৰেডি কৰি থৈছে মই পকৰিকেইটা আজি বনাই ল'ম এই বনাব আজি ইফতাৰ এই বনাব এই পকৰি বনাইছো আৰু আজি পোলাও বনাম সেইটো কাৰণে কুকাৰটো থৈছোঁ গৰম পানী অলপ দিলোঁ তিনিচুকীয়াকে এদিনত পুহিলে দহদিন লাগিব এদিনত তিনিচুকীয়াকে পুহিলে দহদিন লাগিব যদি চাৰিচুকীয়াকে পুহো তেতিয়া আৰু অকণমান কম লাগিব মগিবৰ
এটা কথা মন কৰিছেনে বাৰু মই পোলাও বনাব লৈছো আৰু দিছো মিঠা তেল কাৰণ গেছ হ'ব বুলি ভয়তে দিছো আপোনালোকৰ ঘৰটো এনেকুৱা হয় নেকি বাৰু পোলাও বনাই কিন্তু ভয় লাগে খাবলৈ গেছ হ'ব বুলি নাখায় তেনেহলে একো ভয় নাই আপোনালোকে পোলাও বনাতে ৰিফাইন তেলৰ জায়গাত মিঠা তেল ব্যৱহাৰ কৰিব এফালে ফারহানাই ফ্রুট সালাদখিনি ৰেডি কৰিছে এফালে বনাইছো সরবত এই আমার ফারহানা ইফতারি উলিয়েছে এলোভেরা এতিয়া মই আজি এলোভেরা জুস খাম এখানে মই ভালদরে গুছাই ললো আর এটা গিলাসতে এখানে দি দিম পানি তিয়াই থৈছো এখানে মই ইফতার করা পাছত খাম অলপ চেনি দি থৈছো টুপি পিনি ইফতার কৰিবলৈ ৰোজাদাৰ ৰেডি হ'ল দেই আমাৰ ৰোজাদাৰ ইফতার কৰিবলৈ ৰেডি হ'ল আজান দিলা খাবা আকৌ আজান দিবলৈ আৰু পাঁচ মিনিট আছে আৰু ইফতাৰ প্লেটখন মুখৰ আগত লৈ এইদৰে যদি দোৱা কৰে তেনেহ'লে সেই সময় দোৱাখিনি কবুল হয় বোলে আমি এইদৰে দোৱা কৰিলোঁ তাৰপাছতে আজান দিলে আজান দিয়া পাছতে ইফতারৰ দোয়া পঢ়িলোঁ তাৰপাছতে প্ৰথমতে খজুৰ খালোঁ তাৰপাছত পানী খাই আমি ইফতাৰ কৰিছোঁ এইদৰেই আৰু আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব আজিলৈ বাই বাই